শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ ঢৌভঙাৰ সাপ্তাহিক বজাৰত বুধবাৰে দুপৰীয়া এডাল প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ হয়। বজাৰৰ এটা গৃহত এটা মেকুৰী পোৱালি ভক্ষণ কৰি থকা অৱস্থাত ৰাইজে প্ৰত্যক্ষ কৰি স্থানীয় প্ৰকৃতিপ্ৰেমী যুৱক সুনীল মেচ আৰু প্ৰেম তিৱাৰীক অৱগত কৰে। পাছত দুয়ো প্ৰকৃতিপ্ৰেমী যুৱকে অতি কৌশলেৰে সাপটো উদ্ধাৰ কৰি ডিপলুঙা বন বিভাগক খবৰ দিয়ে। বন বিভাগে প্ৰায় 50 কেজি ওজনৰ অজগৰটো উদ্ধাৰ কৰি কাজিৰঙা ষষ্ঠ সংযোজন এলেকাত মুকলি কৰি দিয়াৰ ব্যৱস্থা কৰে। এবাৰ আমি প্ৰত্যক্ষ কৰিলোঁ, কাম কৰা ল'ৰাটোৱে দেখিলে, দেখি পেলাই গাঁৱৰ ওচৰে চুবুৰীয়া গোট খালোঁ। গোট খাই পেলাই মোৰ ঘৰৰ ওচৰে সুনীল মেচ বুলি ল'ৰা এটা, অলপ চাহিছে, আমাৰতো দেখিয়ে ভয় লাগি গ'ল। সাপটো দেখিয়ে সুনীলক মাতি আনিলোঁ। সুনীলে ক'লে বোলে ধৰিব পৰা যাব নেকি, তাৰপিছত কিছুমানে মাৰিবলৈ কৈছিলে, আমি বাধা দিলোঁ, মাৰিলে মাৰিলেতো লাভ নাই। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকাৰ ৰিপৰ্ট, অসম আদিত্য।